नमस्कार न्यूज नाइन सकलके स्वागत जनाइछो। राज्यर युव प्रजन्मक एबार जुबिन गार्गे आह्वान जनाइछे सुरापान करि गाड़ी नचलाब, निशा करि गाड़ी चलाले दुर्घटना हय। ए मन्तव्य करिछे जुबिन गार्गे आर जुबिन गार्गे समान्तरालभावे मन्तव्य करिछे जे मय आह्वान जनाइछो युव प्रजन्मक जाते निशा करि गाड़ी नचलाय, निशा करि गाड़ी चलाले दुर्घटना संघटित हय। राज्य सरकारे इतिमध्ये राज्य मुख्यमंत्री डॉक्टर हिमंत विश्व शर्माय आरक्षी प्रशासनक कठोर निर्देश प्रदान करिछे 31 डिसेम्बरर निशा जाते कोनो लोके सुरापान करि राजपथत गाड़ी चलाब नोवारे तार बाबे कठोर हबलै निर्देश दिछे राज्यर आरक्षीक। आरु तार समान्तरालके एबार जुबिन गार्गेओ आह्वान जनाले सुरापान करि गाड़ी नचलाब, सुरापान करि गाड़ी चलाले दुर्घटना हय। 31 डिसेम्बरर निशा राज्यत बहुतो दुर्घटना आगे पिछे संघटित हैछे, गति के सुरापान करि विभिन्न समय दुर्घटना हय, निशा करि गाड़ी चलाले दुर्घटना हबय बुलि मन्तव्य करिछे जुबिन गार्गे। जुबिन गार्गे मन्तव्य करिछे विदेशत गलेओ आमि जेतिया विदेशत जाओ ता विदेशतो बहु लोके एने धरणर नियम समूह पालन करा हय, विदेशत ए नियम समूहर दरे अहोमतो ए नियम समूह अना हैछे, एया भाल पदक्षेप, आदरणीय पदक्षेप बुलि मन्तव्य करिछे जुबिन गार्गे। जुबिन गार्गे मन्तव्य करिछे विदेशत जेतिया कोनो पार्टीत অংশগ্রহণ করে তেনে হলে পত্নীয়ে যদি সুরাপান করে স্বামীয়ে সুরাপান নকরে, সমান্তরালকে যদি স্বামীয়ে সুরাপান করে পত্নীয়ে সুরাপান নকরে তেনে ধরনের এক ব্যবস্থার মাজেরে চলে। আর রাজপথত সুরাপান করে নাহিবলে এবার আহ্বান জানাইছে জুবিন গার্গে, সুরাপান করে গাড়ি নচলাবলে আহ্বান জানাইছে জুবিন গার্গে। তো মন্তব্যই মতত আগবাইছো। তিন দিন আছো ইয়াত, ভাল কথা, মই সদায় আগতেও মই কৈছিলো যে ইমান এক্সিডেণ্ট দেখো 31 ডিসেম্বর সাধারণত মই নলওঁ বেছি, মই খুব একদম কোনোবা ভেরি ক্লোজ মানুহ যদি কোনোবা কোনোবাই মাতে কেতিয়াবা অকণমান দেরি কারণে যাওঁ, বাট মই ঘৰতে থাকো, ভণ্টিহঁত আহে, ভাগিনকেইটা আহে, গৰুমা থাকে, দেউতা থাকে, সো মই ঘৰতে কটাও আৰু ফূৰ্তি কৰক, একো নাই, সেইটো ভাল কথা হৈছে। সেইটো বাহিৰৰ দেশতো সেইটোৱে চলে, এতিয়া বাহিৰৰ দেশৰ ভাল বস্তুবিলাক আমাৰ ইয়াতো হ'ব লাগিব, সো সেইটো মই ভাল কথা পাইছোঁ। আৰু ট্ৰেফিক চেফিক দেখিছোঁ এতিয়া বহুত ডিচিপ্লিন হৈছে, বহুত অকল ট্ৰেফিক বুলি নহয় পুলিচ হওক ট্ৰেফিক হওক নতুন ধৰণৰ ৰুলছ কৰিছে, দ্যাটছ গুড ফৰ আছ, মানুহৰ কাৰণে ভাল। মটৰ চাইকেল এক্সিডেণ্ট হয় সাধাৰণতে, এতিয়া মই এটা সময়ত চলাইছিলোঁ, সেইটো বহুত আগৰ কথা কৈছোঁ, 20 বছৰ আগৰ কথা কৈ আছিলোঁ, তথাপি মানে তেতিয়াও আমি কেয়াৰফুল আছিলোঁ, কিন্তু আমি যিকেইটা আছিলোঁ লগৰকেইটা আমি গাড়ী চলাওঁতে সদায় সাৱধান, কিন্তু আজিকালি মই নচলাওঁৱে, কেতিয়াবা চলাওঁ অকণমান মন গ'লে অকণমানটো চলাওঁ, কিন্তু সেই মানে নিচাত থাকি গাড়ী চলোৱাটো আৰু দিগদাৰ কথাটো, চ' সবলৈকে সকলোকে আহ্বান জনাইছোঁ নতুন প্ৰজন্মক যাতে বি কেয়াৰফুল। আৰু বাহিৰৰ দেশতো মই দেখিছোঁ যে আমি যেতিয়া পাৰ্টি কৰোঁ যে গিৰিয়েক ঘনীয়েক আহে আমাৰ লগত পাৰ্টি কৰে, মদটো চলে বাৰু পাৰ্টিত, চ' হয় গিৰিয়েকে মদ নাখাব নহ'লে ঘনীয়েকে মদ নাখাব, তাত আকৌ দুয়োটাই গাড়ী চলায়, তাতো গাড়ী চলাব জানিব লাগিব নহ'লে দিগদাৰ আছে, চ' সেইটো তেওঁলোকে ভগাই লয় যে আজি তুমি যদি খোৱা মই নচলাওঁ, কাৰণ তাৰ তাত পুলিচ বহুত বেছি ষ্ট্ৰিক্ট, ধৰিলে কোন কি কিয় বিখ্যাত কোনো কথা নাই আৰু, ফাইন হ'বই বা ঘৰলৈ লগালে গুচি যায়, চ' সেইটো ইয়াতে কৰিব বিচাৰিছে, খুব ভাল কথা হৈছে।